অসমৰ আন এজন জনপ্ৰিয় অভিনেতা হৈছে নয়ন নিলিম। আচলতে অভিনেতাজনৰ বিয়া কেতিয়া আৰু কাৰ সৈতে, লগতে বৰ্তমান সময়ছোৱাত অভিনেতা নয়ন নিলিমৰ জানমনিৰ প্ৰতি কেনেধৰণৰ মনোভাৱ, এই ভিডিঅ'টোৰ মাধ্যমেৰে জনাবলৈ চেষ্টা কৰিম। গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনালোকে হয়তো সকলোৱে জানে যে অভিনেতা নয়ন নিলিমৰ সেই বন্ধু ছবিখনৰ সময়ছোৱাত অভিনেতাজনৰ পূৰ্বৰ প্ৰেমৰ সম্পৰ্কে বহু কথা সামাজিক মাধ্যমত খুবেই চৰ্চা লাভ কৰা দেখা গৈছিল। আৰু সেই ভাইৰেল অভিনেতাজনৰ মুখেৰেই জানোৱা হওক বৰ্তমান সময়ছোৱাতো জানমণিৰ প্ৰতি তেখেতৰ কেনে মনোভাৱ। জানমণি আগতে 2000 চনৰ পৰা ওলাইছিল নেকি, 2000-2001ৰ পৰা কিমান পৰা ওলাইছিল, 2001-2002। গতিকে জানমণি আছে, ইউটিউবত আছে, জানমণি মোবাইলত আছে, থাকিব সদায়। জানমণি অন্তৰতো আছে, জানমণি অসমৰ প্ৰত্যেকজন দৰ্শকৰ, প্ৰত্যেকজন শ্ৰোতাৰ দৰ্শকত আছে, হৃদয়ত। ফুল ফুলিছে বসন্ত বুলি ক'লে মানুহে চবেই ভাল পায়। তামোলো নহ'লো পালি দেখুৱা বোলে চৰা। বৰ্তমান জানোৱা হওক অভিনেতাজনে তেখেতৰ বিয়াৰ সম্পৰ্কে কি ক'লে। বিয়া বলাৰ বয়সে গুচি গ'ল ন এতিয়া, গতিকে যিকণ বয়স ভগৱন্তই ৰাখে, গতিকে অসমৰ ৰাইজৰ হকে সদায় কাম কৰি যাম, অসমীয়া ছবি জগতৰ সৈতে সদায় কাম কৰি যাম। আৰু দেখা যাওক ভগৱন্তই কাক কি কেনেকৈ যোগ বিয়োগ পূৰণ কৰি থৈছে।